নমস্কাৰ এটা নতুন ভিডিঅ'লৈ আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছোঁ আশা কৰোঁ আপোনালোক সকলো ভালে কুশলে আছে আৰু আপোনালোকৰ আশীৰ্বাদত ময়ো খুব ভালে কুশলে আছোঁ আজিৰে ভিডিঅ'টো খুব বেছি দৰকাৰী খুব বেছি প্ৰয়োজনীয় বুলি মই আচলতে ভাবিছোঁ কাৰণ দেওবাৰৰ পৰা সাত লাগিব অৰ্থাৎ অম্বুবাচী আৰম্ভ হ'ব দেওবাৰৰ পৰা ছাব্বিছ তাৰিখলৈকে অৰ্থাৎ বাইছ তাৰিখৰ পৰা ছাব্বিছ তাৰিখলৈকে অম্বুবাচীৰ সময়খিনি আৰম্ভ হ'ব যিখিনি আমি সনাতন ধৰ্মৰ লোকে যিসকলে আচলতে অম্বুবাচীৰ এই সময়খিনি মনা নমনাক লৈও বিভিন্ন লোক আছে কিছুমান লোকে এই প্ৰথা মানি চলে কিছুমান লোকে এই প্ৰথা মানি নচলে কিন্তু যিসকলে এই অম্বুবাচীৰ সময়খিনি আমি মানি চলোঁ তেওঁলোকৰ কাৰণে এই ভিডিঅ'টো অতিকে বেছি দৰকাৰী কাৰণ আমি সৰুৰ পৰা যিখিনি দেখি আহিছোঁ তেনেধৰণে আমি চলিব লাগিব বা তেনেধৰণে আমাৰ যিহেতু কামাখ্যা মাৰ এভাগ যি দেহৰ অংগ যিভাগ অংগৰ পৰা আচলতে এগৰাকী নাৰী ৰজস চলা হয় বা মাহেকীয়া যি ধৰ্ম প্ৰত্যেক মাহে তেওঁলোকৰ যিটো আচলতে সৃষ্টি কৰিব পৰা যিটো প্ৰকৃতিৰ যি নিয়ম সেই নিয়মবিধ চলি আহিছে তাকে লৈ অম্বুবাচী আৰম্ভ হয় সেই কথাৰ লগতে জড়িত হৈ আছে কাৰণ এইখিনি সময়ত বা পাৰ্বতী বা সতি বা বসুমতী আই প্ৰজ্বলা হোৱা বুলি কোৱা হয় আৰু যিহেতু বসুমতী ৰজস্বলা হ'ব গোটেই পৃথিৱীখন ৰজলা হ'ব এই সময়খিনিত আমি কিছুমান নিয়ম পালন কৰাটো দৰকাৰ আচলতে আমাৰ ঘৰখনত এগৰাকী নাৰী এগৰাকী মহিলা যেতিয়া মাহেকীয়া হয় তেতিয়া এতিয়াও আমি কিছুমান নিয়ম মানি চলোঁ সেইগৰাকী নাৰীয়ে নিজ ইচ্ছামতে আচলতে ইয়াত কোনো বাধ্যবাধকতা নাই ইচ্ছামতে কিছুমান নিয়ম পালন কৰি আহিছে ইয়াৰ বহু চাইণ্টিফিক কাৰণো আছে কাৰণ কি কাৰণে এইখিনি সময়ত এগৰাকী নাৰী আচলতে জিৰণিৰ প্ৰয়োজন বহু কিছুমান কথা আছে কিন্তু আমাৰ আধ্যাত্মিক দিশটো আচলতে বেলেগ যিহেতু আমি অসমৰ দৰে এখন পুণ্যভূমিত জন্ম হৈছোঁ যিখন অসমতে মা কামাখ্যাৰ এই শক্তিপীঠ আছে যি শক্তিপীঠ গোট যে বিশ্বৰ ব্ৰহ্মাণ্ডত শক্তি দি আছে সেই কামাখ্যা মাৰ শক্তিপীঠৰ দ্বাৰা যিখিনি কথা আমি ৰাইজক জনাব পৰা যিকণ সামান্য প্ৰথা আছে যিকণ সামান্য আমাৰ শক্তি আছে সেইকাৰণেহে আপোনালোকক কিছু কিছু কথা আচলতে জনাই থাকোঁ এতিয়া মই যদি আপোনালোকক প্ৰশ্ন কৰোঁ যে আপোনালোকে মোক কেতিয়া চিনি পায় কেতিয়াৰ পৰা চিনি পায় তেতিয়া আপোনালোকে নিশ্চয় ক'ব যে সেই হিমাশ্ৰী শইকীয়াৰ সৈতে জাম্পিং স্পাইডাৰ পডকাষ্টৰ পৰা আপোনালোকে মোক চিনি পায় এবছৰ হৈছে কিছুমানে ক'ব ছমাহ হৈছে কিছুমানে ক'ব যে দুই তিনিদিন হৈছে আপোনালোকক আপোনাৰ ভিডিঅ' চাবলৈ আৰম্ভ কৰা কিন্তু মই যদি আপোনালোকক কওঁ যে আপোনালোকে মোক দুই আঢ়ৈ বছৰ আগৰ পৰাই চিনি পায় তাৰ কাৰণটো মই আপোনালোকক কৈ দিম কাৰণ মোৰ এই আধ্যাত্মিক ভিডিঅ'ৰ প্ৰথাটো বা ছিষ্টেমটো আগৰ পৰাই আৰম্ভ হৈছিলে কাৰণ দুহেজাৰ তেইছ চনৰ যেতিয়া অম্বুবাচী আৰম্ভ হোৱাৰ সময় হৈছিলে সেই সময়তে মই মহাভৈৰৱ মন্দিৰৰ প্ৰধান পুৰোহিত বিপুল বৰঠাকুৰ ডাঙৰীয়াৰ সৈতে এক সাক্ষাৎকাৰ গ্ৰহণ কৰিছিলোঁ যি সাক্ষাৎকাৰ গ্ৰহণ কৰি মই ইউটিউবত দিয়াৰ পিছত গোটেই ৰাতিৰ ভিতৰতে সেই ভিডিঅ'টো আচলতে ভাইৰেল হৈছিলে আৰু ভাইৰেল হোৱাৰ পিছতেই গোটেই অসমে মোক তেতিয়াই চিনি পাবলৈ লৈছিলে কিন্তু ব্যৱসায় ক্ষেত্ৰত বা বিভিন্ন কাৰণত আচলতে মই ইউটিউব কথাটো অলপ বাদ দিছিলোঁ কিন্তু লাহে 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 মোৰ যিহেতু য'ত যেতিয়া যি হ'ব লগা থাকে মানুহৰ তেতিয়া তেনেকেই হ'ব মোৰো সেই লাইনটো আকৌ এনেধৰণে আধ্যাত্মিকতাৰ প্ৰতি আহিল যাক আপোনালোকে এতিয়া মোক দেখি আছে কিন্তু যিটো ভিডিঅ' মই আজি আপোনালোকৰ ওচৰত প্ৰচাৰ কৰিম সেই ভিডিঅ'টো চালে হয়তো আপোনালোকে গম পাব হয়তো কোনোবা নহয় কোনোবাখিনিতে সেই দুহেজাৰ তেইছ চনত আপোনালোকে মোৰ সেই ভিডিঅ'টো হয়তো চাইছিলে গতিকে মই সেই কথাখিনি আপোনালোকক জনাম অম্বুবাচীৰ সময়ত আপোনালোকে কি কৰিব কি নকৰিব কিন্তু এটা কথা মনত ৰাখিব সেই কথাটো হৈছে যে দুহেজাৰ তেইছ চনৰ সময়খিনি দুহেজাৰ তেইছ চনৰ হ'ব কিন্তু নিয়মখিনি কিন্তু একেধৰণৰ কাৰণ প্ৰধান পুৰোহিতজনে যিখিনি কথা কৈছিলে মহাভৈৰৱ মন্দিৰৰ কৈছিলে যে এইখিনি সময়ত আচলতে আমি গাখীৰ খোৱাটো দৰকাৰ গাখীৰ যদি এইখিনি সময়ত আমি খাওঁ এই সময়খিনিত আচলতে কোনোদিন আমাক কোনো সৰ্পই অৰ্থাৎ সাপে আমাক কোনো কাৰণে অপকাৰ নকৰে বা কেতিয়াও আমাক অনিষ্ট কৰিব নোৱাৰে সাপে এই কথাটো তেওঁ জনাইছিলে তাৰপিছত তেওঁ জনাইছিলে যে এই সাত লগা সাত অ নহয় কিন্তু সাত যেতিয়া লাগে সাত লাগিলে আমি আচলতে সাত এতিয়া সাত অ ক'ম সাত সাঁজ সাত সাঁজ ভাত বা আহাৰ আমি লঘোণে থাকিব লাগে বা লাগোণে থকাটো দৰকাৰ এনে এক নিয়ম আছে বুলি তেওঁ মোক কৈছিলে কাৰণ প্ৰথম দিনা দুসাঁজ দ্বিতীয় দিনা দুসাঁজ তৃতীয় দিনা দুসাঁজ ছসাঁজ হৈ গ'ল তাৰ পিছত এসাঁজ অৰ্থাৎ সাত সাঁজ আমি আহাৰ আমি বৰ্জন কৰিব লাগে বুলি তেওঁক কৈছিলে আৰু ফল মূল পৰাপক্ষত খাব লাগে তেওঁলোকে কৈছিলে যে পানীও আচলতে আমি একেবাৰতে উঠাই থ'ব লাগে যিখিনি পানীয়ে আমি গোটেই সেইকেইটা দিনত আমি ব্যৱহাৰ কৰিম নতুনকৈ আৰু পানী উঠাই মানে ব্যৱহাৰ কৰিব নালাগে বুলি সেই সময়ত কৈছিলে সেইকাৰণে এইখিনি সময়ত কোনো কাৰণে ধৰি লওক মাটি খন্দা নহয় কৃষকে নাঙল নধৰে বা বিভিন্ন ধৰণৰ কথা এই মানে আমি জানো আচলতে গতিকে তেনেধৰণে আমি অম্বুবাচী কথাখিনি আমি মানি আহিছোঁ যিহেতু এইখিনি সময়ত পশুমতী অৰ্থাৎ মা সতী বা পাৰ্বতী ৰজচলা অৰ্থাৎ তেওঁৰ মাহেকীয়া যিটো ধৰ্ম সেই ধৰ্মটো আচলতে পালন কৰা হ'ব এই সময়খিনিত অসমৰ লগতে ভাৰতৰ বিভিন্ন স্থানত আচলতে মন্দিৰৰ দুৱাৰসমূহ বন্ধ থাকিব কাৰণ এইখিনি সময়ত আচলতে যেনেধৰণে আমি এগৰাকী মহিলা ঘৰত তেনেধৰণে হ'লে যিখিনি নিয়ম কৰোঁ যে যেনেধৰণে চাকি বন্তি আমি নজনাওঁ তেনেধৰণে নিয়ম কিছুমান কৰা হ'ব এইখিনি সময়ত আপোনালোকে এইকেইটা দিনত আগন্তুক বাইছ তাৰিখৰ পৰা ছাব্বিছ তাৰিখলৈকে আপোনালোকে ঘৰত কেতিয়াও আপোনালোকে চাকি বন্তি বা গোঁসাই ঘৰত আপোনালোকে নোসোমাব দুৱাৰ বন্ধই ৰাখিব এইখিনি সময়ত আপোনালোকে কেতিয়াও হনুমান চালিচা চাকি জ্বলাই পাঠ নকৰিব কিন্তু যদি আপোনাৰ এতিয়া হনুমান চালিচা আমি এনেকুৱা হৈছে যে আমি হনুমান চালিচা পাঠ কৰি থাকোঁ ঘৰতে হওক বা বিভিন্ন ঠাইত আমি যেতিয়া এই বিষয়ে কথা কৈ থাকোঁ হনুমান চালিচাখন আমাৰ মনলৈ আহি থাকে গতিকে হনুমান চালিচা যেতিয়া আমাৰ মনলৈ আহি থাকিব তেতিয়া আমি মনত আওৰাই থকাটো এটা বেলেগ বেলেগ কথা কিন্তু চাকি এগছ জ্বলাই যেতিয়া আমি ভগৱানৰ ওচৰত হনুমান চালিচা পাঠ কৰোঁ ধূপ ধূনা জ্বলাই সেই প্ৰথাটো আপোনালোকে সেই কথাখিনি এতিয়া এইকেইটা দিন আপোনালোকে বন্ধ কৰিব লাগিব তাৰপিছত যেতিয়া সি শুদ্ধ হ'ব লাগিব শুদ্ধি হোৱাৰ পিছত আপোনাৰ যি থাপনা আছে থাপনাখনত আকৌ ধুনীয়াকৈ চাফ চিকুণকৈ ৰাখিব ধুব লাগিব কাপোৰ কানি থাকিলে সেই কাপোৰ কানি ধুব লাগিব ধোৱাৰ পিছত মূৰ্তি হওক ফটোত হওক আপুনি চাফা কৰিব লাগিব কৰাৰ পিছত পুনৰ আপুনি স্থাপনা কৰি আকৌ আপুনি হনুমান চালিচাই হওক বা ঘৰত যেনেধৰণে নাম কীৰ্তনেই হওক বা যিধৰণে যি প্ৰথা আপোনালোকৰ আছে তেনেধৰণে যিহেতু ভগৱান কোন থাকিব কোন নাথাকিব তেনেকুৱা কথা নাই যোনেই ভগৱান আছে যিসকল লোকে আমি এই অম্বুবাচীৰ কথাখিনি মানি চলোঁ তেওঁলোকৰ কাৰণে কথাখিনি কৈছোঁ তেওঁলোকে তেনেধৰণে এইখিনি সময়ত কৰিব লাগিব কাৰণ আমাৰ যি গোঁসাই ঘৰ আছে আমাৰ সেই গোঁসাইঘৰো হাত লগাৰ পিছতে যেতিয়া সুধি হ'ব সম্পূৰ্ণ গোঁসাইক আমি মানে গোঁসাই তাতে থাকিব কাপোৰ কানিখিনি উলিয়াই ধুনীয়াকৈ ধোৱা পোখলা কৰি আকৌ শুদ্ধিকৰণ কৰি আকৌ তাত চাকি বন্তি পিছতহে জ্বলোৱা হ'ব গতিকে আপোনালোকেও তেনেধৰণে কৰিব এইকেইটা দিন আপোনালোকে তেনেধৰণে কিছুমান নিয়ম পালন কৰি থাকিব ফল মূল খাব বা বিভিন্ন ধৰণৰ নিয়ম নীতি কিছুমান আপুনি কৰিব লাগিব চুলি নাকাটিব কাৰণ মই আজিয়ে চুলি কাটি আহিলোঁ দেখিছেই কাইলৈ মই বিহপুৰীয়ালৈ গৈ আছোঁ পুনৰবাৰ আৰু নখ নাকাটিব তেনেধৰণৰ কথা কিছুমান হৈছে নখ চুলি এইখিনি সময়ত নাকাটিব আৰু আপোনালোকে এটা কাম কৰিব যে এইখিনি সময়ত আপোনালোকে যিসকলৰ আচলতে স্বামী নাই যিসকল আচলতে তেওঁ ক'ব গোটেই কথাখিনি মই এই ভিডিঅ'টোত দিমেই যিসকলৰ স্বামী নাই বা স্বামী ঢুকাইছে তেওঁলোকৰ কাৰণেও কিছু নিয়ম কানুন তেওঁ দি দিছে সেই তেনেধৰণে নিয়মখিনি আপোনালোকে কৰিব আৰু আজি মই বিশেষ একো কথা নকওঁ সেই পুৰণা ভিডিঅ'টোকে আপোনালোকৰ বুলি আগবঢ়াম আপোনালোকে ভিডিঅ'টো চাব আপোনালোকে বহুত কথা বুজিব পাৰিব আৰু মোকো আপোনালোকে চিনি পাব যে মই সেই সময়ত কেনেকৈ আছিলোঁ আৰু মই কথা কোৱাৰ কিছু ষ্টাইলো বেলেগ আছিলে বেলেগ আছিলে আৰু মানে ইমানকৈ ক'ব পৰা নাছিলোঁ আৰম্ভ কৰিছিলোঁহে মাত্ৰ গতিকে সকলো ভালে কুশলে থাকিব সকলোৱে কুশল মংগল কামনা কৰিছোঁ এই কথাখিনিৰ পিছতে সেই ভিডিঅ'টো দিন আপোনালোকে নোচোৱাকৈ নাথাকিব আৰু আন দহজনলৈ আপোনালোকে ভিডিঅ'টো শ্বেয়াৰ কৰিব কাৰণ পিছত আপোনালোকে ভিডিঅ'টো পালে ভাবিব যে আগতে পোৱাহেঁতেন এই নিয়মখিনি আমি কৰিব পাৰিলোঁহেঁতেন গতিকে সেই কথা যাতে কাৰো মনলৈ নহওক নাহক আপোনালোকে ধুনীয়াকৈ এই ভিডিঅ'টো শ্বেয়াৰ কৰিব আৰু এই নিয়মখিনি পালন কৰক অহাকালিলৈ অৰ্থাৎ মই শনিবাৰলৈ কাইলৈ দিনটো খুবেই শুভ মই নাৰায়ণপুৰ বিহপুৰীয়া বা তেনেধৰণে মই গৈয়ে আছোঁ আৰু কাইলৈ দিনতেই যাম চাগে মই সন্ধিয়া নাযাওঁ গতিকে সকলোকে কাইলৈ তাতে লগ পাম যিসকলে নিমন্ত্ৰণ কৰিছে গতিকে সকলো ভালে কুশলে থাকিব সকলোৰে কুশল মংগল কামনা কৰিছোঁ আৰু আহক সেই সময়ত মহাভৈৰৱ মন্দিৰৰ পৌৰোহিতজনে কি কৈছিল আপোনালোকে চাওক ধন্যবাদ প্ৰথমতে জানিব বিচাৰিম যে অম্বুবাচী বা এই যিটো আমি হাত লাগে বুলি কওঁ সেই সেই বিষয়টো কেনেকুৱা ধৰণৰ এই সমাজ সময়ছোৱাত চুল দাৰি নে আৰু আমি ফল মূল আহাৰ খাই থাকো পানী আমি আগতে উঠাই ৰাখো পানী খোৱা পাওঁ উঠে নাখাওঁ বহুত দিন চোৱা যেতিয়া সেই টাইমত আমি মাটিত ধান কৰ্চু মাৰিব নাপায় গছ পুৰি ৰুব নাপায় মাটি স্পৰ্শ কৰিব নাপায় তেনেকে এইটো পৰম্পৰা চলি আছে কাৰণ বহুমূতীয়ে যেতিয়া পাৰ্বতী চলা হৈছে ভাল মানিব লাগে কামাখ্যা কৰিছে অসমত প্ৰভাৱটো বেছি অসমৰ অসমত কিন্তু মানুহটো অত্যন্ত জৰুৰী আৰু সেই একেই অমসূচীকেইদিন এৰ গাখীৰ খেতি অতি প্ৰয়োজনীয় স্পষ্ট সৰপই দিগদাৰ নিদিয়ে সৰ্বৰ কাৰণে বহুত অত্যন্ত প্ৰিয় এই চাইনে যদি গাখীৰ আপুনি খায় নহয় তেতিয়াহ'লে সৰপই আপোনাক কেতিয়াও ওচৰত নাই মানে আপোনাৰ পৰা অম্বুবাচীৰ এই সময়খিনিত যদি যিসকল লোকে গাখীৰ খায় তেওঁলোকক কোনো কাৰণে সাপে অসুবিধা নকৰে ভৱিষ্যত তেনেধৰণে কোৱা হয় আচলতে এই অম্বুবাচী আপুনি যিহেতু কৈছে অকনমান বহলকে কওকচোন যে অম্বুবাচী মানেনো কি বা পাৰ্বতী আমি যি মিনিংটো হ'ল তুমাৰ বুলি কয় আমাৰ মাইকী বুলি নোৱাৰা বুলি কয় যে সেই বস্তুটো এটা দেৱীসকল দেৱতাসকলৰ দেৱী হৈ আছে সেইমতে এতিয়া কামাখ্যাত এইটো আছে যেতিয়া তাৰপৰা এতিয়া আমি অকণমান মানিব লাগে এইটো এতিয়া আচলতে বাৰ বছৰ মূৰে মূৰে হৈছিলে কিন্তু মানে সবিলে বস্তু ফলিকত চুৰি কৰি লৈ গল মানে লৈ যোৱা পিছত এতিয়া আমাৰ সেইকাৰণে বাইশ জুনত

ভালকে মানে সাত সাঁজ খাব নাপায় সাত সাঁজ লঘুন থাকিব লাগে আপোনাৰ হেৰি হল শুকুৰবাৰে দুসাঁজ শনিবাৰে দুসাঁজ দেওবাৰে দুসাঁজ ছসাঁজ সোমবাৰে দিনত এসাঁজ সাত সাঁজ খাব নাপায় ৰাতি আকৌ ব্ৰাহ্মুণ এজনক ভাত খুৱাই পেলাই এতিয়া বিদ্যামানক ভাত খুৱাই পেলাই আমি হেৰি কৰো

অসমত বেছি প্ৰভাৱ পৰে নহয় গাত খান্দিব নাপায় গাঁত খান্দিব নোৱাৰে হাল বাব নাপায় বা গছ ৰুব নাপায় সেইটো কব গাত খান্দিব নোৱাৰে বহুমতি যে চোৱা বহুত বহুমতি স্পৰ্শ কৰিব নাপায় সেইটো কথা কৈছে ভগৱানে সকলোকে কামনা কৰিছো আপুনি শেষত কিবা এটা আশীৰ্বাদ ধৰণৰ কিবা এটা ভৱন ভৱানী নমামী ঔম নম সংগতে পৰমেশ্বৰ শিৱায়ূপে প্ৰভু এই সমস্ত ৰাইজৰ সুখ শান্তি কৰি আৰু সেই অনুপ্ৰিত সকলো ৰাইজৰ মংগল কৰি কল্যাণ জয় দুৰ্গা দেৱী মহাবিভে কল্যাণ আশীৰ্বাদ লৈ আয়ু যথেষ্ট বিধি কৰি দীৰ্ঘায় দীৰ্ঘ জীৱী কৰি কলা আমি